নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আমাৰ লগত যিখিনি সোণালী কুকুৰাৰ পোৱালী আছে সেই সোণালী কুকুৰাৰ পোৱালিখিনিৰ ছাব্বিছ নম্বৰ দিন হৈ গৈছে আৰু এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে এঘাৰ নম্বৰ দিনাখনৰ পৰা পোন্ধৰ নম্বৰ দিনাখনলৈকে আমি সেই পোৱালিবোৰক কেনেকৈ চোৱা চিতা কৰিছিলোঁ সিহঁতক কি দানা খাবলৈ দিছিলোঁ কি দৰৱ দিছিলোঁ সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব বন্ধু বান্ধৱীসকল একৰ পৰা পাঁচ নম্বৰ দিনাখনলৈকে আৰু ছৰ পৰা দহ নম্বৰ দিনাখনলৈকে কুকুৰাৰ পোৱালিবোৰক আমি কেনেকৈ চোৱা চিতা কৰিছিলোঁ সেই বিষয়ে আমি ভিডিঅ' আপলোড কৰি থৈছোঁ আৰু যদি আপোনালোকে সেই ভিডিঅ'সমূহ এতিয়ালৈ চোৱা নাই তেনেহ'লে সেই ভিডিঅ'ৰ লিংক দুটা আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংক দুটা ক্লিক কৰি আপোনালোকে ভিডিঅ' দুটা চাব পাৰে বন্ধু বান্ধৱীসকল ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক এটা গুৰুত্বপূৰ্ণ কথা জনাই দিব বিচাৰিছোঁ যেতিয়া আপোনালোকে ঠাণ্ডা দিনত কুকুৰাৰ পোৱালিবোৰ ব্ৰুডিং কৰে তেতিয়া আপোনালোকে প্লেইন চিট ব্যৱহাৰ কৰিব চাওক যদি আপোনালোকে প্লেইন শ্বিট ব্যৱহাৰ কৰে তেতিয়া কি হয় প্লেইন চিটে টেম্পেৰেচাৰটো ধৰি ৰাখে যাৰ কাৰণে কুকুৰাৰ পোৱালিবোৰে ঠাণ্ডা অনুভৱ নকৰে আৰু আমিও সেইকাৰণে প্লেইন চিট ব্যৱহাৰ কৰিছোঁ আৰু কুকুৰাৰ পোৱালিবোৰক বৰ্ডিং কৰিবৰ কাৰণে মজিয়াত ধানৰ ভুচি বা কাঠৰ গুড়ি পাৰি দিয়া হয় আৰু যেতিয়া ধানৰ ভুচি বা কাঠৰ গুড়ি পাৰি দিয়া হয় তেতিয়া কি হয় বৰ্ডিং ৰুমৰ ভিতৰত এমনীয়া গেছৰ সৃষ্টি হয় চাওক বন্ধু বান্ধৱীসকল এই কথাটো আপোনালোকে একদম ভালকৈ মনত ৰাখিব যদি কুকুৰাৰ পোৱালিবোৰে এমোনিয়া গেছ বস্তু পাই যায় তেতিয়া কিন্তু কুকুৰাৰ পোৱালিবোৰৰ গ্ৰোথ ভালকৈ নহয় সিহঁতৰ ওজন সোনকালে বৃদ্ধি নহয় লগতে কুকুৰাৰ পোৱালিবোৰৰ মাজত বিভিন্ন ধৰণৰ বেমাৰ আজাৰে দেখা দিয়ে যেনে সিহঁতৰ পাখি তললৈ নামি আহে সিহঁতে মিঠৈৰ দৰে পায়খানা কৰে আৰু সিহঁতে দানা পানী খোৱা কম কৰি দিয়ে আৰু সিহঁতৰ ওজন কম হ'বলৈ ধৰে আৰু অৱশেষত সিহঁতে দুৰ্বল হৈ মৰি যায় বন্ধু বান্ধৱীসকল আপোনালোকে এই ভুলটো একেবাৰে নকৰিব যদি আপোনালোকে মজিয়াত ধানৰ ভুচি বা কাঠৰ গুড়ি পাৰি দিয়ে তেতিয়া আপোনালোকে সেইটো প্ৰতিদিনেই ৰেকিং কৰিব মানে ওলট পালত কৰি থাকিব যাতে তাত এমোনিয়া গেছ হ'বলৈ নাপায় আৰু এই এমোনিয়া গেছ কেনেকৈ হয় জানেনে কুকুৰাৰ পোৱালিবোৰে যেতিয়া পায়খানা কৰে তেতিয়া সেই পায়খানাখিনি ধানৰ ভুচি বা কাঠৰ গুৰিত লাগি থাকে আৰু সেইখিনি জেঁকি যায় আৰু তাৰ পৰা এমোনিয়া গেছৰ সৃষ্টি হয় সেইকাৰণে আপোনালোকে কি কৰিব প্ৰতিদিনেই সেই ধানৰ ভুচি বা কাঠৰ গুড়িখিনি ৰেকিং কৰি থাকিব আৰু যদি ধানৰ ভুচি বা কাঠৰ গুড়িখিনি জোখতকৈ বেছি বেয়া হৈ গৈছে বা জোখতকৈ বেছি জেঁকি গৈছে তেতিয়া আপোনালোকে সেইখিনি বাহিৰলৈ উলিয়াই পেলাই দিব আৰু তাত নতুন ধানৰ ভুচি বা কাঠৰ গুড়ি পাৰি দিব চাওক এইটো কাম আপোনালোকে সঘনাই কৰিব যদি তেওঁলোকে বেছি দেৰিলৈকে সেই পুৰণা ভুচিখিনি থৈ দিয়ে বা সেই জেকি থকা ভুচিখিনি থৈ দিয়ে তেতিয়া কিন্তু কুকুৰাবোৰে এমনীয়া গেছটো পাই যায় তাৰ ফলত সিহঁতক বেমাৰে আক্ৰমণ কৰে আৰু বেমাৰে আক্ৰমণ কৰাৰ পাছত কিন্তু কুকুৰাৰ পোৱালিবোৰক বচোৱাটো টান হয় সেইকাৰণে আপোনালোকে আগতীয়াকৈ সাৱধান হ'ব লাগিব এতিয়া আমি আপোনালোকক জনাম যে এঘাৰ নম্বৰ দিনাখনৰ পৰা পোন্ধৰ নম্বৰ দিনাখনলৈকে আমি এই সোণালী কুকুৰাৰ পোৱালিবোৰক কেনেকৈ চোৱা চিতা কৰিছিলোঁ কি দানা খাবলৈ দিছিলোঁ আৰু কি দৰৱ খাবলৈ দিছিলোঁ সেই বিষয়ে বন্ধু বান্ধৱীসকল এঘাৰ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি এই সোণালী কুকুৰাৰ পোৱালিবোৰক লোকেল কুকুৰাৰ কাৰণে যিটো ষ্টাটাৰ দানা আহে সেইটোও খাবলৈ দিছিলোঁ আৰু লগত প্লেইন পানী খাবলৈ দিছিলোঁ আৰু এঘাৰ নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক ষ্টাটাৰ দানা খাবলৈ দিছিলোঁ আৰু লগত ভিমাৰেল পানীত মিহলি কৰি খাবলৈ দিছিলোঁ বাৰ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি এই পোৱালিবোৰক ষ্টাটাৰ দানা খাবলৈ দিছিলোঁ আৰু বাৰ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক একো দৰৱ খাবলৈ দিয়া নাছিলোঁ ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ বাৰ নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি এই পোৱালিবোৰক ষ্টাটাৰ দানা খাবলৈ দিছিলোঁ আৰু লগত কেলচিকিয়াৰ কেলচিয়াম পানীত মিহলি কৰি খাবলৈ দিছিলোঁ বন্ধু বান্ধৱীসকল কুকুৰাবোৰক মাজে মাজে কেলচিয়াম দিয়াটো অত্যন্ত প্ৰয়োজন যদি আপোনালোকে কুকুৰাবোৰক মাজে মাজে কেলচিয়াম দি থাকে তেতিয়া কেলচিয়ামৰ অভাৱৰ বাবে কুকুৰাবোৰৰ মাজত যিবোৰ বেমাৰ আজাৰে দেখা দিয়ে সেইবোৰ দেখা নিদিয়ে আৰু কুকুৰাবোৰ সুস্থ থাকে আৰু লগতে কুকুৰাবোৰৰ ওজনো সোনকালে বৃদ্ধি হয় আৰু সেইকাৰণে আমি বাৰ নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি এই পোৱালিবোৰক কেলচিকেয়াৰ কেলচিয়াম খাবলৈ দিছিলোঁ তেৰ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি এই পোৱালিবোৰক ষ্টাটাৰ দানা খাবলৈ দিছিলোঁ আৰু তেৰ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক একো দৰকাৰ দৰব খাবলৈ দিয়া নাছিলোঁ ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ তেৰ নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি এই পোৱালিবোৰক ষ্টাটা দানা খাবলৈ দিছিলোঁ আৰু লগত একো দৰৱ খাবলৈ দিয়া নাছিলোঁ ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ চৈধ্য নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি এই পোৱালিবোৰক ষ্টাটা দানা খাবলৈ দিছিলোঁ আৰু লগত প্লেইন পানী খাবলৈ দিছিলোঁ আৰু চৈধ্য নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত এই পোৱালিবোৰক আমি সৰ্বপ্ৰথমে দ্বিতীয়টো ভেকচিন কৰিছিলোঁ হয় বন্ধু বান্ধৱীসকল বাৰৰ পৰা চৈধ্য দিন বয়সত কুকুৰাৰ পোৱালিবোৰক দ্বিতীয়টো ভেকচিন কৰা হয় আৰু সেই ভেকচিনটোৰ নাম হৈছে আই বি ডি আৰু আই বিডিৰ সম্পূৰ্ণ নাম হৈছে ইনফেক্সিয়াছ ভাৰ্চেল ডিজিজ আৰু এই আই বি ডি বেমাৰটোও বহুত ভয়ংকৰ বেমাৰ আৰু এই ভয়ংকৰ বেমাৰটোৰ পৰা কুকুৰাবোৰক বচাবৰ বাবে বাৰৰ পৰা চৈধ্য দিন বয়সত সিহঁতক আই বি ডি ভেকচিন দিয়া হয় আৰু আঠাইছ দিন বয়সত আই বি ডিৰ বুষ্টাৰ ড'জ দিয়া হয় আৰু চৈধ্য দিন বয়সত আমি এই পোৱালিবোৰক যিটো আই বি ডি ভেকচিন দিছিলোঁ সেইটো ইহঁতৰ চকুত এটোপাল দিছিলোঁ বন্ধু বান্ধৱীসকল ভেকচিন দিয়াৰ পাছত আমি এই পোৱালিবোৰক দানা খাবলৈ দিছিলোঁ আৰু চৈধ্য নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক ষ্টাটাৰ দানা খাবলৈ দিছিলোঁ আৰু ভেকচিন দিয়াৰ পাছত আমি ইহঁতক একো দৰৱ খাবলৈ দিয়া নাছিলোঁ ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ পোন্ধৰ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি এই পোৱালিবোৰক ষ্টাটাৰ দানা খাবলৈ দিছিলোঁ আৰু লগত প্লেইন পানী খাবলৈ দিছিলোঁ আৰু পোন্ধৰ নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি এই পোৱালিবোৰক ষ্টাটাৰ দানা খাবলৈ দিছিলোঁ আৰু লগত একো দৰৱ খাবলৈ দিয়া নাছিলোঁ ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ চাওক বন্ধু বান্ধৱীসকল এই পোৱালিবোৰক আমি তেৰ নম্বৰ দিনাখন চৈধ্য নম্বৰ দিনা আৰু পোন্ধৰ নম্বৰ দিনাখনত একো দৰৱ এইকাৰণে খাবলৈ দিয়া নাছিলোঁ কিয়নো আমি আপোনালোকক আগতেও জনাইছোঁ যে যেতিয়া আমি কুকুৰাবোৰক ভেকচিন কৰোঁ ভেকচিন দিয়াৰ এদিন আগত ভেকচিন দিয়া দিনাখন আৰু ভেকচিন দিয়া দ্বিতীয় দিনাখন একো দৰৱ খাবলৈ দিব নালাগে সিহঁতক কেৱল প্লেইন পানী খাবলৈ দিব লাগে আৰু তাপমানৰ কথা যদি আমি আপোনালোকক ক'বলৈ যাওঁ তেনেহ'লে এই পোৱালিবোৰক তাপ দিবৰ কাৰণে আমি দুয়োটা বুৰ্ডিং ৰুমতে দুশ দুশ পাৱাৰৰ ৰঙা ৰঙৰ বাল্ব জ্বলাইছিলোঁ আৰু কাৰেণ্ট গ'লে যাতে এই পোৱালিবোৰে কোনো ধৰণৰ হুলস্থুল নকৰে তাৰ কাৰণে আমি এটা এমাৰ্জেঞ্চি বাল্ব জ্বলাইছিলোঁ যদি কাৰেণ্ট গুচি যায় তেতিয়া সেই বাল্বটো জ্বলি থাকে যাৰ কাৰণে কুকুৰাৰ পোৱালিবোৰে হুলস্থুল নকৰে আৰু সিহঁতে সুন্দৰকৈ দানা পানী খাই থাকিব পাৰে বন্ধু বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ